নমস্কাৰ বন্ধু বান্ধৱীসকল মই ধনজিৎ কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আছাম পুলিচ ফাউণ্ডেশ্যন বেটছলৈ আৰু বন্ধুসকল লৈ আহিছোঁ আপোনালোকৰ মাজলৈ মেটছৰ ষাঠি নম্বৰ ক্লাছটো আৰু খুবেই সুন্দৰ এটা ক্লাছ আজি পুনৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ লগতে আজি আপোনালোকৰ বাবে লৈ আহিছোঁ আৰ্হি প্ৰশ্নকাকতৰ পাৰ্ট নাম্বাৰ থ্ৰী আৰু এই পাৰ্ট নাম্বাৰ থ্ৰীটো আপোনালোকৰ বাবে বহুতেই বেছি স্পেচিয়েল হয় কিয়নো আজি আমি আটাইকেইটা প্ৰশ্ন জামিতিৰ তৰফৰ পৰা কৰিবলৈ ওলাইছোঁ জামিতিৰ অতিকৈ গুৰুত্ব গুৰুত্বপূৰ্ণ লগতে বিগত বৰ্ষত হৈ যোৱা কিছু প্ৰশ্ন কাকতৰ পৰা এই প্ৰশ্নসমূহ লোৱা হৈছে গতিকে আপোনালোকে সকলোৱে ভিডিঅ'টো শেষলৈকে চাব কিয়নো যিমানটা প্ৰশ্ন আজি মই আপোনালোকলৈ এই ভিডিঅ'টোত লৈছোঁ আটাইকেইটা প্ৰশ্নই এইবাৰৰ পৰীক্ষাটোৰ বাবে বহুতেই বেছি গুৰুত্বপূৰ্ণ হয় বন্ধুসকল ইচেগতে আপোনালোক সকলোকে জনাই ল'ব বিচাৰিছোঁ যে জ্ঞান জ্যোতি কোচিং গ্ৰুপৰ উদ্যোগত প্ৰায় ফাইভ হাণ্ড্ৰেড প্লাছ কুৱেশ্বনেৰে গণিতৰ মোক টেষ্ট পেপাৰৰ ব্যৱস্থা কৰা হৈছে য'ত আপোনালোকলৈ বিশখনতকৈও অধিক ফুল মোক টেষ্ট পেপাৰ যোগান ধৰা হ'ব আৰু অহা ঊনৈছ ফেব্ৰুৱাৰী তাৰিখলৈকে প্ৰতিদিনে ৰাতি আঠ বজাত আপোনালোকলৈ এখন এখনকৈ মক টেজ পেপাৰ দি থকা হ'ব গতিকে যিসকলে আপোনালোক ইণ্টাৰেষ্ট তেখেতসকলে যোগাযোগ কৰিব পাৰে মাত্ৰ আপুনি এশ টকা এবাৰ পে'মেণ্ট কৰিব লাগে আৰু আপোনাৰ সেই পে'মেণ্ট ৰিচিপ্ট ইয়াত স্ক্ৰীণত দেখুৱাই থকা নম্বৰটোত আপুনি চেণ্ড কৰিব লাগে তাৰপিছত আপোনালোকক মোক টেজ গ্ৰুপলৈ লৈ যোৱা হ'ব লগতে বিশেষ কথা এইটো যে যিখন মোক টেজ পেপাৰ আপোনালোকক দিয়া হ'ব সেই মোক টেজ পেপাৰখন নেক্সট দিনাখন মই নিজেই সেই গ্ৰুপটোলৈ গৈ কিনে আপোনালোকক সমাধান কৰি দিয়াৰ লগতে বুজাইও দিম ঠিক আছে গতিকে বন্ধুসকল যিসকলে আপোনালোক ইণ্টাৰেষ্ট তেখেতসকলে এই গ্ৰুপত অন্তৰ্ভুক্ত হ'ব পাৰে ধন্যবাদ অকল এতিয়া আমি পোনে পোনে আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টোৰ মূল বিষয়বস্তু অৰ্থাৎ মূল প্ৰশ্নসমূহৰ মাজলৈ আৰু প্ৰথমটো প্ৰশ্নলৈ আমি আগবাঢ়িছোঁ ইয়াতে প্ৰথমটো প্ৰশ্ন কি দিছে যে যদি এটা আয়তৰ দিশ পাঁচ শতাংশ আৰু ইয়াৰে প্ৰস্থ যদি ছয় শতাংশ বৃদ্ধি কৰা হয় তেন্তে ইয়াৰ পৰিসীমা কিমান শতাংশ বৃদ্ধি হ'ব নিশ্চয় আপোনালোকে জানে যে বহুত বেছি গুৰুত্বপূৰ্ণ হয় এই প্ৰশ্নটো হয়নে আৰু এনেকুৱা ধৰণৰ প্ৰশ্নই বিশেষকৈ কম্পিটিটিভ এক্সামত আমি দেখিবলৈ পাওঁ হয়নে গতিকে ইয়াত আমাক কনচেপ্টটো কি কৈছে ধুনীয়াকৈ আপোনালোকে প্ৰথমে কনচেপ্টটো বুজিব যে ইয়াতে আমাক কৈছে যে যিটো আয়ত আছে সেই আয়তটোৰ যিটো দিশ সেই দিশটো পাঁচ শতাংশ বৃদ্ধি কৰা হৈছে আকৌ ইয়াৰে যিটো প্ৰস্থ প্ৰস্থটো কি হৈছে ছয় শতাংশ বৃদ্ধি কৰা হৈছে এতিয়া আগৰ যিটো আয়ত তাতকৈ নতুন যিটো আয়ত সেই আয়তটো ডাঙৰ হৈ গ'ল কাৰণ দিশো অলৰেডি পাঁচ চেন মানে পাৰ্চেণ্ট বাঢ়িছে প্ৰস্থও ছয় পাৰ্চেণ্ট বাঢ়িছে তাৰমানে আগৰ যিটো পুৰণা আয়ত আছিলে তাতকৈ নতুন আয়তটো কি হৈ গ'ল আল্টিমেটলি ডাঙৰ হৈ গ'ল হয়নে নহয় গতিকে আপোনালোকে ধুনীয়াকৈ ইয়াৰ পৰা এটা বস্তু অন্ততঃ বুজি পালে যে যিটো পৰিসীমা ইয়াতে হ'ব দুটাৰে পৰিসীমা বেলেগ বেলেগ হ'ব গতিকে আমি ধুনীয়াকৈ পৰিসীমা ৰেচিঅ'টো উলিয়াই ল'ম চাব যে পাঁচ পাৰ্চেণ্টটো আমি ধুনীয়াকৈ কৰি লৈছোঁ পাঁচ পাৰ্চেণ্ট মানে কি তো পাঁচ পাৰ্চেণ্ট মানে চাওক আগতে যদি এশ আছিল দিশ তেতিয়াহ'লে এতিয়া নতুন দিশটো কিমান হ'ব এশতকৈ পাঁচ বাঢ়িব তাৰমানে পাঁচ পাৰ্চেণ্ট কি হৈছে বাঢ়িছে হয়নে একেদৰে প্ৰস্থও যদি চাওঁ প্ৰস্থ ছয় পাৰ্চেণ্ট বাঢ়িছে তাৰমানে আগতে যদি প্ৰস্থ আমাৰ এশ আছিলে তেতিয়াহ'লে এতিয়া নতুন যিটো প্ৰশ্ন সেইটো কিমান হ'ব এশ ছয় হ'ব হয়নে পূৰা ইয়ালৈকেই ক্লিয়াৰ এতিয়া আমি কি বুজি পালোঁ যে এই দুটা আমি যিভাগে এশ এশ পালোঁ এই দুটা কি এই দুটা হৈছে আমাৰ পুৰণা দিশ আৰু প্ৰস্থ হয়নে মানে এইটো হৈছিলে পুৰণা দিশ এইটো হৈছে পুৰণা প্ৰস্থ গতিকে পুৰণা যিটো আয়ত আছিলে সেই পুৰণা আয়তটোৰ মানে যিটো পৰিসীমা সেইটো কিমান হ'ব যে আয়তৰ পৰিসীমা আমি সকলোৱে জানো দুই পুৰণ দিশ যোগ প্ৰস্থ হয়নে গতিকে দিগ যোগ প্ৰস্থ কৰিলে কিমান হ'ব দুশ আৰু দুশ দুই গুণ কিমান হ'ব চাৰিশ অৰ্থাৎ আমি কি পালোঁ যে পুৰণা যিটো আয়ত আছিলে সেই পুৰণা আয়তটোৰ যিটো পৰিসীমা সেইটো আমি পালোঁ চাৰিশ হয়নে আৰু এইবিলাক আমি ৰেচিঅ'ত পাই আছোঁ একেদৰে আপোনালোকে এইবাৰেই চাওক নতুন যিটো এতিয়া আয়ত সৃষ্টি হ'ল নতুন আয়তটোৰ পৰিসীমা কিমান হ'ব বোলে একেদৰে এইটোতো দুই পুৰণ দীঘয যোগ প্ৰস্থ কৰিব লাগিব গতিকে দীঘযোগ প্ৰস্থ কৰিলে আমি প্ৰথমে কি পাম এশ পাঁচ আৰু এশ ছয় মানে দুশ এঘাৰ দুশ এঘাৰ দুগুণ কিমান হ'ব বোলে চাৰিশ বাইছ হ'ব ঠিক আছে চাৰিশ বাইছ আমি কি পালোঁ নতুন যিটো আয়ত সৃষ্টি হৈছিলে তাৰ পৰিসীমাৰ আমি ৰেচিঅ'টো পালোঁ এতিয়া আগৰটোতকৈ এইটোত কিমান বাঢ়িছে বোলে আগৰটোতকৈ এইটোত আমাৰ বাইছ বাঢ়িছে আগতে কিমান আছিলে বোলে আগতে চাৰিশ আছিলে গতিকে আপোনালোকে এতিয়া এইটোৰ লগত ধুনীয়াকৈ হাণ্ড্ৰেড পাৰ্চেণ্ট পূৰণ কৰি দিয়ক আৰু আপোনালোকে এন্সাৰটো লৈ লওক ঠিক আছে ত' ইয়াৰে দুটা শূন্য ইয়াৰে দুটা শূন্য আমি ধুনীয়াকৈ কাটি দিলোঁ তাৰপিছত এতিয়া চাৰি কাটিলোঁ দুইৰে দুবাৰ বাইছক কাটিলোঁ দুইৰে এঘাৰ বাৰ এতিয়া কি হ'ব দুইৰে যদি আমি এঘাৰক হৰণ কৰি দিওঁ তেতিয়াহ'লে আমি উত্তৰটো পাই গ'লোঁ কিমান হ'ব ফাইভ পইণ্ট ফাইভ হ'ব হয়নে অৰ্থাৎ ইয়াতে যিটো বি নম্বৰ অপশ্যন সেইটো কি হ'ব শুদ্ধ উত্তৰ হ'ব মই আশা কৰিছোঁ আপোনালোকে সকলোৱে ধুনীয়াকৈ বুজি পাইছে এতিয়া ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আমি আগবাঢ়িছোঁ আৰু প্ৰতিটো প্ৰশ্নই আজি বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈছোঁ ধুনীয়াকৈ কেৱল আপোনালোকে একেবাৰে শেষলৈকে সকলোৱে চাই থাকিব একদম নেক্সট লেভেল প্ৰশ্ন বুলি ক'ব লাগিব আৰু গোটেইকেইটা প্ৰশ্ন মই আজি জামিতিৰ তৰফৰ পৰাই লৈছোঁ কিয়নো আপোনালোকে বহুকেইজনে কমেণ্ট কৰি থাকে যে জামিতিৰ ছেকশ্যনটো ভালকৈ মানে ক্লিয়াৰ হোৱা নাই জামিতিখিনিত ৰৈ আছে তো আপোনালোকৰ সেই ক্লিয়াৰ নোহোৱা গোটেইখিনি আজি ক্লিয়াৰ হৈ যাব ধুনীয়াকৈ আপোনালোকে চাই থাকক যে ইয়াতে যিটো প্ৰশ্ন লোৱা হৈছে এইটো কি লৈছোঁ যে এটা সমবাহু ত্ৰিভুজৰ যিটো পৰিসীমা সেইটো কিমান বুলি কৈছে পঞ্চল্লিছ চেণ্টিমিটাৰ আৰু ইয়াৰ আমাক কি উলিয়াব দিছে কালি উলিয়াব দিছে গতিকে একদম ধুনীয়া প্ৰশ্ন আৰু খুব ধুনীয়াকৈ আমি উলিয়াই যাম এতিয়া আপোনালোকে চাওক যে ইয়াত আমাক কি কৈছে ত্ৰিভুজটো সমবাহু ত্ৰিভুজ তো সমবাহু ত্ৰিভুজ মানে কি ইয়াৰ গোটেইকেইডাল বাহু সমান হয়নে নহয় আৰু গোটেইকেইডাল বাহু সমান আৰু গোটেইকেইডাল বাহু যোগ কৰিলে যিটো আমি পৰিসীমা পাম সেইটো কিমান পাম বুলি কৈছে ইয়াতে পঞ্চল্লিছ চেণ্টিমিটাৰ পাম গতিকে ইয়াৰে যিটো এটা বাহুৰ যদি আমি মান উলিয়াওঁ তেতিয়াহ'লে কিমান হ'ব আমি ধুনীয়াকৈ পঞ্চল্লিছক তিনিৰে হৰণ কৰিলে আমি পাই যাম পাম নে নাপাম মানে তিনিডাল সমান বাহুৰ যোগফল যদি পঞ্চল্লিছ হয় তেতিয়াহ'লে এডাল বাহুৰ মান কিমান হ'ব বোলে তেতিয়া আমি পঞ্চল্লিছক তিনিৰে হৰণ কৰি ল'ম মানে আমি কি পালোঁ যে পোন্ধৰ চেণ্টিমিটাৰ আমি কি পালোঁ ত্ৰিভুজটোৰ আমি বাহুৰ মান পালোঁ এতিয়া ত্ৰিভুজটো কেনেকুৱা ত্ৰিভুজ আছিলে বোলে ত্ৰিভুজটো আছিলে সমবাহু ত্ৰিভুজ হয়নে আৰু সমবাহু ত্ৰিভুজৰ যদি আমি কি কৰিব যাওঁ তাৰ যদি আমি কালি উলিয়াব যাওঁ তেতিয়াহ'লে কালি উলিওৱা সূত্ৰটো কি আছিলে বোলে কালি উলিওৱা সূত্ৰটো আছিলে আমাৰ ৰুট থ্ৰী বাই ফ'ৰ এস্কুৱেৰ হয়নে ৰুট থ্ৰী বাই ফ'ৰ এস্কুৱেৰ কি আছিলে ইয়াৰে কালি উলিওৱা সূত্ৰটো আছিলে গতিকে একদম ধুনীয়াকৈ আমাৰ ওলাই যাব এতিয়া প্ৰশ্নটো চাওক যে ৰুট থ্ৰীটো আমি ৰুট থ্ৰিয়ে লিখিলোঁ তলত আমাৰ কি থাকিলে চাৰি আৰু ইয়াৰ লগত আমি কি পূৰণ কৰিব লাগিব বোলে এ স্কুৱাৰ এ আমি কিমান পালোঁ বোলে পোন্ধৰ ত' পোন্ধৰ পোন্ধৰ গুণ কিমান হ'ব বোলে দুশ পঁচিছ হয়নে পোন্ধৰ পোন্ধৰ গুণ দুশ পঁচিছ পাম আমি এতিয়াতো দুশ পঁচিছক চাৰিৰে কাটা কাটি নাযায় কাৰণ ইয়াৰ এককৰ ঘৰত কি আছে পাঁচ আছে হয়নে গতিকে আমি ইয়াক এনেকৈ লিখিব পাৰোঁ যে টু টুৱেণ্টি ফাইভ ৰুট থ্ৰী বাই ফ'ৰ ঠিক আছে ত' এইটোৱে শুদ্ধ উত্তৰ হ'ব অৰ্থাৎ ইয়াতে যিটো বি নম্বৰ অপশ্যন আছে এইবাৰো বি নম্বৰ অপশ্যনটোৱে কি হ'ব শুদ্ধ উত্তৰ হ'ব ঠিক আছে তো এইবাৰ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আমি আগবাঢ়িছোঁ আৰু এই প্ৰশ্নটো বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় একদম ধুনীয়াকৈ আপোনালোকে শিকি লওক ইয়াতে কি কৈছে যে এটা সমকণী ত্ৰিভুজৰ কালি আমাক এইবাৰ কি দিছে আগতে সমবাহু ত্ৰিভুজ কৈছিলে এইবাৰ আমাক ত্ৰিভুজটো কি কৈছে সমকণী ত্ৰিভুজ কৈছে আৰু ইয়াৰ যিটো কালি সেইটো আমাক কিমান কৈছে বোলে বিয়াল্লিছ বৰ্গ চেণ্টিমিটাৰ হয়নে আৰু যদি ইয়াৰ যিটা লম্ব সেই লম্বডাল যদি আমাৰ দহ চেণ্টিমিটাৰ হয় তেতিয়াহ'লে ইয়াৰ যিটো ভূমি ভূমিৰ দিশ কিমান হ'ব আমাক উলিয়াব দিছে গতিকে এই প্ৰশ্নটো আমি একদম ধুনীয়াকৈ উলিয়াই গৈ আছোঁ ধুনীয়াকৈ আপোনালোকে চাই থাকিব যে সমবাহু ত্ৰিভুজৰ যিটো কালি উলিওৱা সূত্ৰ নিশ্চয় আপোনালোকে জানে যে হাপপূৰণ ভূমি পূৰণ উন্নতি হয়নে অৰ্থাৎ হাফ ইনটো পাৰপেণ্ডিকুলাৰ ইন্ বেচ অ'কে ত' ইমানখিনি আমাৰ ধুনীয়াকৈ ক্লিয়াৰ আছে আগতে গতিকে আমি সূত্ৰমতে জাষ্ট ধুনীয়াকৈ বহাই যাম বোলে হাফ ইন্টু পাৰপেণ্ডিকুলাৰৰ মান কিমান আছে লম্বডালৰ মান বোলে দহ চেণ্টিমিটাৰ দিয়া আছে আকৌ নেক্সট উলিয়াব কি দিছে বোলে ভূমি মানে বি আমাক উলিয়াব দিছে গতিকে বিটো যিহেতু দিয়া নাই গতিকে আমি বি ধুনীয়াকৈ উলিয়াব পাৰিম যে বি ইকুৱেল কিমান হ'ব এতিয়া মানে এই গোটেইখিনি পূৰণ কৰিলে আমি কিমান পাম বুলি কৈছে কালিতো বিয়াল্লিছ চেণ্টিমিটাৰ পাম বুলি কৈছে হয়নে মানে এই গোটেইখিনিৰ মান কিমান হয় বিয়াল্লিছ চেণ্টিমিটাৰ হয় গতিকে আমি যদি বীৰ মান উলিয়াওঁ তেতিয়াহ'লে আমি ধুনীয়াকৈ উলিয়াব পাৰিম কেনেকৈ উলিয়াম বোলে বিয়াল্লিছ পোৰণ দুই বিয়াল্লিছ পোৰণ দুই তলত আমি কি কৰিব লাগিব ইয়াক দছেৰে হৰণ কৰিব লাগিব কাৰণ বিয়াল্লিছৰ লগত দুইটো কিয় পূৰণ কৰিলোঁ বোলে ইয়াতে দুইটো হৰণ হৈছিলে গতিকে সমান চেনত সেইপিনে গ'লে কি হয় বোলে ই পূৰণ হৈছে গতিকে এতিয়া আমি ধুনীয়াকৈ পাৰিম বিয়াল্লিছ দুগুণ কিমান হ'ব চৌৰাশী হ'ব হয়নে আৰু ইয়াক যদি আমি দছেৰে হৰণ কৰি দিওঁ তেতিয়াহ'লে এনচাৰটো আমি কিমান পাম এইট পইণ্ট ফ'ৰ পাম কাৰণ তলত কি আছে দহ আছে অৰ্থাৎ এক ঘৰত শূন্য আছে মানে একঘৰত দশমিক আহি যাব অ'কে পূৰা কনচেপ্টবিলাক ক্লিয়াৰ হৈ আছে আপোনালোকৰ ধুনীয়াকৈ এই প্ৰশ্নটোৰ ইয়াতে শুদ্ধ উত্তৰ ক'ত আছে চি নম্বৰ অপশ্যনটোত আছে আৰু প্ৰতিটো প্ৰশ্নই বহুত ধুনীয়া হয় বহুত গুৰুত্বপূৰ্ণ হয় বিশেষকৈ আপোনালোকৰ এই অসম পুলিচৰ এ বি ইউ বি বা কনষ্টেবলৰ এই এক্সামটোৰ বাবে গতিকে একদম ধুনীয়াকৈ আপোনালোকে শিকি ল'ব যদি আপোনালোকৰ অকণমানো ডাউট থাকে কমেণ্ট কৰি জনাব পৰৱৰ্তী ভিডিঅ'ত আপোনালোকলৈ সেই ডাউটখিনিও ক্লিয়াৰ কৰি দিয়া হ'ব মুঠতে আমাৰ এটাই কথা যে জ্ঞান জ্যোতি মানে মেথছ আৰু মেথছ মানে কম্পিটিটিভ এক্সামত ফুল মাৰ্ক ঠিক আছে গতিকে ধুনীয়াকৈ একেবাৰে শেষলৈকে চাই থাকক পৰৱৰ্তী প্ৰশ্নসমূহৰ মাজলৈ আমি আগবাঢ়িছো বোলে খুব সুন্দৰ প্ৰশ্ন হয় এই প্ৰশ্নটো এইবাৰ আমাৰ ত্ৰিভোজ নহয় চতুৰ্ভোজৰ পৰা প্ৰশ্ন ইয়াত দিছে যে এটা বৰ্গৰ যি পৰিসীমা সেই পৰিসীমা কি বুলি কৈছে বৰ্গৰ বোলে ছিক্সটি এইট মিটাৰ বুলি কৈছে হয়নে আঠষষ্ঠি মিটাৰ কি হয় এটা বৰ্গৰ পৰিসীমা হয় তেনেহ'লে আমাক সুধিছে যে সেই বৰ্গটোৰ কালি কিমান হ'ব একদম ধুনীয়া প্ৰশ্ন হয়নে চাওক একদম ধুনীয়া নিয়মৰে আপোনালোকক শিকাই দি আছোঁ যে প্ৰথম কথা আমাক কৈছে যে বৰ্গটোৰ পৰিসীমা বৰ্গৰ পৰিসীমা আমি কেনেকৈ উলিয়াব বোলে চাৰি পূৰণ বাহু ত' বাহু যদি আমি প্ৰথমে উলিয়াই ল'ব লাগে তেতিয়াহ'লে কি কৰিব লাগিব আমি পৰিসীমাক চাৰিৰে হৰণ কৰিব লাগিব অৰ্থাৎ ইয়াত যিটো আঠষষ্ঠি দিয়া আছে আঠষষ্ঠীটোক যদি আমি ধুনীয়াকৈ চাৰিৰে হৰণটো কৰি দিওঁ তেতিয়াহ'লে আমি কি পাই যাম বৰ্গৰ বাহুৰ মান পাই যাম অৰ্থাৎ এৰ মান পাই যাম তো কিমান হ'ব বোলে চাৰিৰে আঠষষ্ঠি ঘৰণ কৰিলে কিমান হ'ব বোলে চাৰি এক গুণ চাৰি চাৰি সাত গুণ কিমান হ'ব আঠাইছ সত্ৰ আমি কি পালোঁ ইয়াতে সত্ৰ পালোঁ আমি এই বৰ্গটোৰ বাহুৰমান অ'কে পৰে ইয়ালৈকেতো কনচেপ্টটো ক্লিয়াৰ আছে আপোনালোকৰ এতিয়া যদি আমি বৰ্গৰ কালি উলিয়াব যাওঁ কি কৰিব লাগে বোলে বৰ্গৰ কালি উলিয়াব লাগিলে আমি মানে বাহুটোক বৰ্গ কৰি দিব লাগে বাহু স্কুৱাৰ কৰিব লাগে হয়নে নহয় ত' বাহু পুৰাণ বাহু বৰ্গৰ কালি এতিয়া সত্ৰ পুৰাণ সত্ৰ এই বৰ্গটোৰ কালি হৈ যাব তো সোতৰ সোতৰ গুণ কিমান হ'ব বোলে দুশ ঊনানব্বৈ হ'ব গতিকে ইয়াতে ডি নম্বৰ অপশ্যন শুদ্ধ উত্তৰ পূৰা ক্লিয়াৰ নেক্সট প্ৰশ্নটো চাওক এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন যে এখন আয়তাকাৰ পথাৰৰ কালি আমাক কিমান দিছে চাৰিশ বৰ্গ মিটাৰ দিছে আৰু যদি সেই পথাৰখনৰ আমাক কৈছে যে দিশটো যদি ষোল্ল মিটাৰ হয় তেতিয়াহ'লে সেই পথাৰখনৰ পৰিসীমা কিমান হ'ব আমাক উলিয়াব দিছে একদম নেক্সট লেভেল প্ৰশ্ন হয়নে আৰু খুব ধুনীয়াকৈ আপোনালোকে শিকি লওক এইটোও প্ৰথম কথা আমাক ইয়াতে কি দিছে যে আয়তাকাৰ পথাৰখন খনৰ কালি দিছে আৰু এইপিনে দিগ দিছে ত' আয়তাকাৰ পথাৰে হওক বা আয়ত আকাৰে যি নহওক কিয় আয়তৰ কালি কেনেকৈ উলিয়াই সদায় দিশ পূৰণ প্ৰস্থ হয়নে গতিকে ইয়াতে দিশ দিছে আৰু প্ৰশ্ন দিয়া নাই গতিকে প্ৰথমে আমি যদি প্ৰশ্নটো উলিয়াই লওঁ প্ৰথমে যদি আমি প্ৰশ্ন উলিয়ালোঁ তেতিয়াহ'লে কি কৰিব লাগিব আমি তেতিয়া কালিটোক আমি দীঘেৰে হৰণ কৰিব লাগিব হয়নে ইয়ালৈকেতো জানে আপোনালোকে এতিয়া ষোল্লৰে যদি আপোনালোকে চাৰিখক হৰণ কৰি দিয়ে ধুনীয়াকৈ হৰণ কৰিব পাৰিব আপোনালোকে হয়নে নহয় বোলে ষোল্ল দুগুণ আপোনাৰ কিমান পালে বত্ৰিছ পালে আঠ ৰ'ল শূন্য হ'ল ষোল্ল পাঁচ গুণ আশী হ'ল মানে আপোনালোকে প্ৰশ্ন কিমান পালে আয়তটোৰ বোলে পঁচিছ মানে মিটাৰ পালে হয়নে অলৰেডি ষোল্ল মিটাৰ আমাক কি দিয়া আছে ইয়াৰে দিশ আৰু পঁচিছ মিটাৰ আপুনি কি পালে প্ৰস্থ পালে তো এতিয়া গোটেইখিনি মোটামুটি প্ৰায় হৈ যোৱা বুলি ক'লেও ভুল নহয় কাৰণ আমাক লাগে কি বোলে আমাক লাগে এতিয়া পৰিসীমা ত' পৰিসীমা উলিয়াব সূত্ৰটো কি আছিল বোলে দুই পুৰণ দিশ যোগ প্ৰস্থ গতিকে দিশ আৰু প্ৰস্থটো আমি যোগ কৰি লৈছোঁ ষোল্ল আৰু পঁচিছ যেতিয়া আমি যোগ কৰিম তেতিয়া কিমান পাম ষোল্ল পঁচিছ যোগ কৰিলে বোলে ষোল্ল আৰু পঁচিছ যোগ কৰিলে আমি পাম ফৰ্টি ওৱান হয়নে ফৰ্টি ওৱান পামনে বোলে ছয় পাঁচ এঘাৰৰ এক হাতে এক দুই একে তিনি একে চাৰি ঠিকে আছে আমি কিমান পাম ফৰ্টি ওৱান পাম দীঘ আৰু প্ৰশ্ন যোগ কৰিলে আৰু এইটোক যদি আমি এতিয়া দুইৰে পূৰণ কৰি দিওঁ তেতিয়াহ'লে আমি কি পাই যাম পৰিসীমা পাই যাম অৰ্থাৎ আমি পৰিসীমা কিমান পালোঁ এইট্টি টু মিটাৰ পালোঁ পূৰা ক্লিয়াৰনি আপোনালোকৰ সকলোৰে ধুনীয়াকৈ ক্লিয়াৰ কৰি যাওক প্ৰতিটো কনচেপ্ট ধুনীয়াকৈ ক্লিয়াৰ কৰক বহুত ইম্পৰ্টেণ্ট হয় প্ৰশ্নবিলাক অকল এইবাৰ আমি আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ খুব সুন্দৰ হয় এই প্ৰশ্নটো যে ইয়াতে আমাক কি কৈছে এটা আয়তৰ দিশ আৰু ইয়াৰ যিটো প্ৰস্থ কি বুলি কৈছে ক্ৰমে ছয় চেণ্টিমিটাৰ আৰু আঠ চেণ্টিমিটাৰ বুলি কৈছে মানে দিশটো কিমান ছয় চেণ্টিমিটাৰ আৰু প্ৰস্থটো কিমান হ'ব আঠ চেণ্টিমিটাৰ তেতিয়াহ'লে আমাক সুধি যে ইয়াৰ যিডাল কৰ্ণ হ'ব এই কৰ্ণৰ দিশ কিমান হ'ব চাওক আপোনালোকক একদম ধুনীয়াকে মই মানে ডাইগ্ৰাম আকি কিনে ধুনীয়াকে বুজাই দি আছো মানে এইটো হৈছে আমাৰ কি এইটো হৈছে আয়ত হয়নে এই আয়তটোৰ যিটো দিশ আমাক দিশটো কিমান বুলি কৈছে ছয় বুলি কৈছে আৰু যিটো প্ৰশ্ন সেইটো আমাক কিমান বুলি কৈছে আঠ বুলি কৈছে অ'কে এতিয়া আমাক সুধিছে কি এই মালডালৰ দৈৰ্ঘ্য কিমান হ'ব মানে এই যিডাল কৰ্ণ ইয়াতে উৎপন্ন হৈছে এই কৰ্ণডালৰ দৈৰ্ঘ আমাক সুধিছে কিমান হ'ব গতিকে আমি একদম ধুনীয়াকৈ ইয়াতে উলিয়াব পাৰিম চাওক আপোনালোকে কেনেকৈ যে এইডাল যদি ছয় হয় এইডালৰ ইয়াতে কি হ'ব ছয়ে হ'ব হয়নে এতিয়া আপোনালোকে চাওক যে এইটো এটা কি হৈছে এইটো এটা সমকণী ত্ৰিভুজ হৈছে মানে ইয়াতে এটা কি আছে সমকোণ আছে গতিকে সমকণী ত্ৰিভুজৰ ক্ষেত্ৰত কি আছিলে যে তাৰ ভূমি তাৰ লম্ব আৰু তাৰ অতি ভোজ আছিলে গতিকে অতি ভোজটো উলিয়াব লাগিলে কি কৰিব লগা আছিল মানে এই যিডাল ভূমি আৰু এই দুডাল লম্ব দুটাকে কি কৰিব লগা আছিলে স্কুৱেৰ কৰি কিনে প্লাছ কৰিব লগা আছিল হয়নে আৰু দুয়োটা যিটো মান পাম আমি প্লাছ কৰাৰ পিছত সেইটো ইয়াৰ স্কুৱেৰৰ মান মানে একেই হ'ব লাগিব গতিকে আল্টিমেটলি তাৰ পৰা আমি এইটো বস্তুৱেই বুজি পাম যে আয়তৰ যিডাল কৰ্ণ সেই কৰ্ণৰ দিশ সমান আমি কি কৰিব পাৰোঁ কৰ্ণ সমান আমি এনেকৈ লিখিব পাৰোঁ যে চিধাই আমি ডাইৰেক্টলি প্ৰথমতে ৰুট ইউজ কৰি দিলোঁ কৰি কিনে আমি ইয়াতে কি লিখিব পাৰোঁ যে দীঘৰ আমি বৰ্গ যোগ ইয়াতে কি আছে ইয়াত মানে প্ৰস্থ আছে হয়নে আমি প্ৰস্থৰ আমি ধুনীয়াকৈ বৰ্গ কৰিব পাৰোঁ অৰ্থাৎ আমি ইয়াতে কি পাম যে আণ্ডাৰ ৰুট দীঘ স্কুৱেৰ মানে কিমান ছয় ছয় গুণ ছয়ত্ৰিছ তাৰপিছত এইপিনে প্ৰথ স্কুৱেৰ মানে আঠাইত গুণ বোলে চৌষষ্ঠি এতিয়া চৌষষ্ঠি ছয়ত্ৰিছ কিমান হ'ব এশ হ'ব হয়নে গতিকে ৰুটৰ ভিতৰত এশ থাকিলে গতিকে আমি ৰুট উঠাই দিলে কিমান পাম ইয়াতে দহ চেণ্টিমিটাৰ পাম ঠিক আছে মানে আমি পাই গ'লোঁ কাৰ মান কৰ্ণৰ মান পাই গ'লোঁ আৰু কিমান পালোঁ আমি দহ চেণ্টিমিটাৰ পাই গ'লোঁ মই আশা কৰিছোঁ নিশ্চয় আপোনালোকে সকলোৱে ধুনীয়াকৈ বুজি পাইছে আৰু এইবাৰ আমি ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আগবাঢ়িছোঁ এই পিছৰ প্ৰশ্নটো খুবেই ইম্পৰ্টেণ্ট হয় এই প্ৰশ্নটো পৰীক্ষাত হয়তো বহুবাৰ আহিছে চাওক প্ৰশ্নটো ইয়াতে কি দিছে যে এটা সামন্তৰিকৰ যিটো ভূমিৰ দিশ সেইটো কি বুলি কৈছে উচ্চতাৰ দুগুণ বুলি কৈছে মানে যিটো দিশ সেই দিশটো উচ্চতাৰ কি হ'ব লাগিব দুগুণ হ'ব লাগিব অৰ্থাৎ আমি ইয়াৰ পৰা এটা বস্তু ধুনীয়াকৈ নোট কৰিব পাৰোঁ যে যদি সেই সামন্তৰিকটোৰ উচ্চতা যদি এক্স হয় তেতিয়াহ'লে তাৰ দিশ কিমান হ'ব এক্সৰ দুই গুণ মানে কি হ'ব দুই এক্স হ'ব হয় নহয় নহয় এইটো আমি পালোঁ কি উচ্চতা এইটো আমি পালোঁ কি এইটো পালোঁ আমি তাৰ ভূমিৰ দিশ অ'কে পূৰা ক্লিয়াৰ হৈ গৈছে নে ইয়ালৈকে এতিয়া আমাক কি কৈছে চাওক যে যদি সেই সামন্তৰিকটোৰ কালিটো কিমান হ'ব এশ চৌৰাল্লিছ বৰ্গ চেণ্টিমিটাৰ হয় তেতিয়া আমাক সুধিছে যে উচ্চতা কিমান হ'ব অৰ্থাৎ আমাক এক্সৰ মান উলিয়াব দিছে হয়নে গতিকে ধুনীয়াকৈ আমি এইটো বস্তু উলিয়াই যাম প্ৰথমে আমি জানিব লাগিব যে সামন্তৰিকৰ কালি কেনেকৈ উলিয়াই বোলে সামন্তৰিকৰ কালি কি আছিলে দিশ পূৰণ উচ্চতাই হয়নে মানে ভূমিৰ দিশ আৰু উচ্চতা আমি কি কৰিব লাগে সামন্তৰিকৰ ক্ষেত্ৰত পূৰণ কৰিব লাগে গতিকে ইয়াতে এই দুটা মানে এক্স পূৰণ দুই এক্স কৰিলে আমি কিমান পাম ওৱান ফৰ্টি ফ'ৰ পাম হয়নে গতিকে ইয়াতে কি হ'ব এটা পূৰণ কৰিলে আমি পাম যে দুই এক্স স্কুৱেৰ পাম হয়নে সমান আমি কিমান পাম ওৱান ফৰ্টি ফ'ৰ পাম গতিকে ইয়াতে যদি আমি এক্স স্কুৱেৰ কেৱল মান উলিয়াওঁ তেতিয়াহ'লে কিমান হ'ব দুইটো ইয়াতে পূৰণ সেইপিনে গ'লে হৰণ হ'ব অৰ্থাৎ এশ চৌৰাল্লিছক যদি আমি দুইৰে হৰণ কৰিছোঁ তেতিয়াহ'লে আমি উত্তৰ কিমান পাম এইপিনে সাত দুগুণ আমি কিমান পালোঁ আচ্ছা এইপিনে পালোঁ আমি সাত দুগুণ চৈধ্য হয়নে তাৰপিছত এইপিনে আকৌ আমি কিমান পালোঁ দুই দুইগুণ চাৰি হয়নে ইয়াত ঠিকে আছে ইমানখিনিলৈকে প্ৰব্লেমটো হোৱা নাই ইয়াতে আমি পালোঁ কিমান বোলে বাসত্তৰ পালোঁ হয়নে বাসত্তৰ দুগুণ আমাৰ এশ চৌৰাল্লিছ ঠিকে আছে এতিয়া আমি এইটো কি পালোঁ এক্স স্কুৱেৰ মান পালোঁ আমাক লাগে কি বোলে আমাক এতিয়া লাগে কেৱল এক্সৰ মান হয়নে তো এই স্কুৱেৰটো যদি নোহোৱা কৰিব লাগে সমান চীনৰ এইপিনে আমি ৰোট ব্যৱহাৰ কৰিব লাগিব হয়নে ত' আমি কি কৰিলোঁ ইয়াতে ৰুট চেভেণ্টি টু আৰু ৰুট ছেভেণ্টি টুৰ মান কিমান হ'ব বোলে ৰুট চেভেণ্টি টুৰ মান আমি এনেকৈ লিখিব পাৰোঁ যে ছয় ছয় গুণ ছয়ত্ৰিছ ছয়ত্ৰিছ দুগুণ হয়নে গতিকে আমি ছিক্স স্কুৱেৰ ইন টু টু লিখিব পাৰোঁ গতিকে যিহেতু ছয় টু স্কুৱেৰ আমি পাই গ'লো গতিকে আমি ছয়টো ৰুটৰ বাহিৰত আনিব পাৰিম ছয় তাৰপিছত আমি ৰুটৰ ভিতৰত দুই লিখিব পাৰিম গতিকে ছিক্স ৰুটটো কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন ক'ত আছে চি নম্বৰ অপশ্যন আছে হয়নে এইটো কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ অৰ্থাৎ ছিক্স ৰুটটো হ'ব কি যে সেই যিটো সামান্তৰিক আছে সেই সামন্তৰিকৰ উচ্চতা হ'ব ঠিক আছে ত' এইবাৰ আমি আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ চলি আৰু খুব সুন্দৰ হয় এই প্ৰশ্নটো আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন অহাৰ সম্ভাৱনা বহুতেই বেছি আঁকি থাকে যে পাঁচ চেণ্টিমিটাৰ ব্যাসাৰ্ধ বৃত্ত এটাৰ ভিতৰত আঁকিব পৰা আটাইতকৈ ডাঙৰ বৰ্গটোৰ কালি কিমান আমাক সুধিছে মানে ইয়াতে এটা বৃত্ত আমাক প্ৰথমতে আঁকি ল'ব দিছে আৰু বৃত্তটোৰ যি ব্যাসাৰ্ধ ব্যাসাৰ্ধ কিমান হ'ব লাগিব বুলি কৈছে আমাক পাঁচ চেণ্টিমিটাৰ হ'ব লাগিব বুলি কৈছে চাওক আপোনালোকৰ সুবিধাৰ বাবে মই এনেকুৱা ধৰণে বৃত্তটো ইয়াত আঁকি দেখুৱাই দিছোঁ হয়তো প্ৰশ্নকাকতত বৃত্তটো মানে নাথাকিবও পাৰে নাথাকিলে আপোনালোকে ধুনীয়াকৈ পটকিনে আঁকি ল'ব ৰাফ পেপাৰখিনিত এতিয়া আপোনালোকে চাওক যে ধুনীয়াকৈ প্ৰথমতে আমি পাঁচ চেণ্টিমিটাৰ ব্যাসাৰ্ধ এটা কি কৰিছোঁ ইয়াতে বৃত্ত এটা অংকন কৰিছোঁ এতিয়া এইডাল ব্যাসাৰ্ধ পাঁচ চেণ্টিমিটাৰ এই পাঁচ চেণ্টিমিটাৰ মানে কি এইডালতো ব্যাসাৰ্ধ হ'বই একেলগে হয় নে নহয় এইখিনিও ব্যাসাৰ্ধ হ'ব ত' এইখিনিৰ মানো কিমান হ'ব পাঁচ চেণ্টিমিটাৰে হ'ব হ'বনে গতিকে প্ৰথমতে আমি ধুনীয়াকৈ বৃত্তটো অংকন কৰি লৈছোঁ এতিয়া এই বৃত্তটোৰ ভিতৰত আটাইতকৈ ডাঙৰ যিটো আঁকিব পৰা বৰ্গ সেইটোতো এইটোৱে হ'ব ইয়াতকৈ ডাঙৰ আৰু আমি বৰ্গ অংকন কৰিব নোৱাৰোঁ মানে এইপিনে আমি ব্যাসাৰুডাল বঢ়াই দিওঁ এটা চাইডে আৰু তাৰ একে বিপৰীত চাইডে যদি আমি ব্যসাধাৰুডাল বঢ়াই দিওঁ তাৰপিছত ঠিক একেধৰণে যদি আমি এই মাত্ৰ কোনকেইটা যদি সংযোগ কৰি দিওঁ তেতিয়া আমি কি পাই যাম ইয়াতে আমি আটাইতকৈ ডাঙৰ যিটো বৰ্গ সেই বৰ্গটো আমি পাই যাম এতিয়া আমি এই বৰ্গটোত কি দেখিছোঁ বোলে এই বৰ্গটোত আমি দেখিছোঁ যে যিটো মানে বৰ্গ ইয়াত আমাৰ অংকণ হৈছে এই বৰ্গটোত এডাল কি আছে ইয়াতে কৰ্ণ আহি গৈছে আছে এইডাল বৰ্গটোৰ কৰ্ণ আৰু কৰ্ণডালৰ মান কিমান হ'ব বোলে কেন্দ্ৰটোৰ পৰা এইপিনে পাঁচ এইপিনে পাঁচ ট'টেল কৰ্ণডাল কিমান পালোঁ আমি বোলে কৰ্ণডাল আমি পালোঁ কিমান বোলে দহ আৰু এই যিটো ত্ৰিভুজ ইয়াতে উৎপন্ন হৈছে এনেকুৱাকৈ এই ত্ৰিভুজটো কি হয় এটা সমকণ ত্ৰিভুজ অৰ্থাৎ এইটো কি হ'ব সমকণ হ'ব গতিকে এই যিটো ইয়াতে বৰ্গ এই বৰ্গটোৰ আমি কালি উলিয়াব লাগিলে এতিয়া আমি পটকেনে কালি উলিটো উলিয়াব পাৰিম পাৰিমনে ত' ইয়াৰ কালি একদম ধুনীয়াকৈ আপোনালোকে উলিয়াব পাৰিব যে যিহেতু এইটো আমাৰ কি হৈ গ'ল এতিয়া যে কৰ্ণৰ মানটো দিয়া থাকিল হয়নে নহয় ত' কৰ্ণৰ মান আমাৰ দিয়া থাকিলে আৰু আমি কালি উলিয়াব লাগে গতিকে এৰিয়া ইকুৱেল এৰিয়া ইকুৱেল কি হ'ব আপোনাৰ বোলে আপুনি কি কৰিব লাগে এতিয়া হাফ ইন টু কি কৰিব লাগে হাফ ইনটো আপোনাৰ যিডাল কৰ্ণ আছে অৰ্থাৎ যিডাল মানে আপোনাৰ ডায়গনাল আছে কৰ্ণ বুলি মই লিখিছোঁ এই কৰ্ণডালক আপুনি বৰ্গ কৰি দিব লাগে ঠিক আছে গতিকে আপোনালোকে ধুনীয়াকৈ হাফ ইনটো কি হ'ব পাঁচ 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 গুণ দহ ন চৰি বাৰু পাছে পাছে দহ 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 গুণ কিমান হ'ব ইয়াতে বোলে এশ হ'ব ঠিক আছে তো এশক দুইৰে কাটিলে কিমান থাকিব আমাৰ পঞ্চাছ থাকিব গতিকে ইয়াৰ শুদ্ধ উত্তৰ কিমান হ'ব পঞ্চাছ চেণ্টিমিটাৰ হ'ব অৰ্থাৎ মানে এই যিটো বৰ্গ আছে বৰ্গটোৰ আমাৰ যিটো কালি সেই কালিটো আমি কিমান পালোঁ পঞ্চাছ বৰ্গ চেণ্টিমিটাৰ পালোঁ ঠিক আছে পূৰা ক্লিয়াৰ আপোনালোকৰ সকলোৰে যে যিটো ইয়াতে আমি বৰ্গ পালোঁ সেই বৰ্গটোৰ কালি কিমান হ'ব পঞ্চাছ বৰ্গ চেণ্টিমিটাৰ হ'ব অৰ্থাৎ ইয়াতে যিটো বি নম্বৰ অপশ্যন সেই বি নম্বৰ অপশ্যনটো ইয়াতে শুদ্ধ উত্তৰ হ'ব আগবাঢ়িছোঁ তাৰ পিছৰটো প্ৰশ্ন লৈ এই প্ৰশ্নটো বহুত ইম্পৰটেণ্ট হয় যে সাত চেণ্টিমিটাৰ ব্যাসাৰ্ধ অৰ্ধবৃত্ত এটাৰ ভিতৰত মানে আঁকিব পৰা আটাইতকৈ ডাঙৰ মানে ত্ৰিভুজটো কাটি লোৱা হ'ল আৰু অৱশিষ্ট অংশৰ কালি কিমান আমাক সুধিছে মানে চাওক প্ৰশ্নটো ধুনীয়াকৈ বুজাই দিছোঁ যে ইয়াতে এটা অৰ্ধবৃত্তই অংকিত হৈছে অৰ্ধবৃত্তটোৰ যিডাল ব্যাসাৰ্ধ কিমান হ'ব লাগিব সাত চেণ্টিমিটাৰ অৰ্থাৎ এইটো যি কেন্দ্ৰবিন্দু এই কেন্দ্ৰবিন্দুৰ পৰা ইয়ালৈকে যিটো দূৰত্ব সেইটো কিমান হ'ব লাগিব সাত চেণ্টিমিটাৰ হ'ব আৰু এই অৰ্ধবৃত্তটোৰ পৰা আঁকিব পৰা আটাইতকৈ ডাঙৰ যিটো ত্ৰিভোজ ত্ৰিভুজটো আমাক কাটি উলিয়াব দিছে গতিকে ইয়াৰ পৰাতো আমি এইটো ত্ৰিভুজে কাটি উলিয়াব পাৰিম আটককৈ ডাঙৰ কাটিব নোৱাৰোঁ আৰু হয়নে তো আমি ধুনীয়াকৈ ত্ৰিভোজটো কাটি দিলোঁ এতিয়া এই ত্ৰিভুজ যিটো আমি ইয়াতে পালোঁ এই ত্ৰিভুজৰ যিডাল উচ্চতা উচ্চতা কিমান হ'ব বোলে উচ্চতাটো আমাৰ সাতে হ'ব হ'বনে নহয় কাৰণ ইয়াৰ পৰা পৰিধি চুই থাকিলে সাত ব্যাসাৰ্ধ গতিকে ইয়াৰ পৰা এইবিলাকে পৰিধিটো চুব গৈছে তাৰমানে কি এইডালো সাতে হ'ব আৰু যিডাল ভূমি ভূমিডাল কিমান হ'ব এতিয়া বোলে এইপিনে সাত এইপিনে সাত হয়নে তো সাতে হাতে কিমান হ'ব ট'টেল বোলে ট'টেল ভূমি পালোঁ আমি চৈধ্য গতিকে প্ৰথমতে যদি আমি ত্ৰিভুজটোৰ কালি উলিয়ালোঁ তেতিয়াহ'লে ত্ৰিভুজৰ কালি কি হ'ব ইয়াতে বোলে সাপ পূৰণ ভূমি কিমান আছে পূৰণ উচ্চতা কিমান আছে বোলে সাত ত' দুইৰে কিমান বাজাব সাত বাজাব সাত আঠ গুণ কিমান হ'ব ঊনপঞ্চাছ হ'ব ত' আমি ত্ৰিভুজটোৰ কালি পাই গ'লো কিমান ঊনপঞ্চাছ এতিয়া যদি আমি অৰ্ধবৃত্তটোৰ কালি উলিয়ালোঁ তেতিয়াহ'লে কি হ'ব বোলে বৃত্তৰ কালি জেনেৰেলি কেনেকৈ আছিলে পাই আৰ স্কুৱাৰ আছিলে তো অৰ্ধবৃত্তৰ কালি কি ইয়াৰ আধাটো ঠিক আছে মানে ইয়াৰ দুইৰে হৰণ কৰিলে আমি পাই যাম পাইৰমান কিমান আছিলে আমাৰ বোলে সাতভাগৰ বাইছ হয়নে সাতভাগৰ বাইশ আছিলে কি আমাৰ পাইৰমান আৰু ইয়াৰ লগত যদি আমি আৰ স্কুৱেৰ কিমান হ'ব আৰ মানে কিমান সাত ন সাত সাতগুণ কিমান হ'ব ইয়াতে আমাৰ ঊনপঞ্চাছ হ'ব ঠিক আছে এতিয়া আমি কি কৰিলোঁ ইয়াতে ধৰি লওক সাতেৰে ঊনপঞ্চাছক সাত বাজ যাব তলত কি আছে আমাৰ বোলে দুই আছে গতিকে দুইৰে আমি বাইছক এঘাৰ বাৰ কাটিব পাৰোঁ এঘাৰ সাত গুণ কিমান হ'ব ইয়াতে সতত্তৰ হ'ব হয়নে হাৰতটোৰ আমি কি পালোঁ আমি এই যিটো ইয়াতে অৰ্ধবৃত্ত আছে অৰ্ধবৃত্তটোৰ আমি কালি পালোঁ ইয়াৰ পৰা যদি আমি ত্ৰিভুজৰ কালি মানে ঊনপঞ্চাছটো যদি বিয় কৰোঁ তালৈ থাকিব কিমান আমাৰ বোলে তেতিয়া আমাৰ হাতত থাকিব টুৱেণ্টি এইট ন আৰু এই টুৱেণ্টি এইট যিটো বৰ্গ চেণ্টিমিটাৰ আমি পালোঁ এইটো কি হ'ব এই অৱশিষ্ট অংশ মানে ইয়াতে যিটো ৰৈ আছে হয়নে এইখিনি মান ইয়াতে যি ৰৈ আছে বা এইপিনে যি যিখিনি মান ৰৈ আছে এই ৰৈ থকা ঠাইখিনিৰ আমি কালি পাই গ'লোঁ কিমান বোলে টুৱেণ্টি এইট বৰ্গ চেণ্টিমিটাৰ পূৰা ক্লিয়াৰ আপোনালোকৰ ন সকলোৰে আগবাঢ়িছোঁ পিছৰ প্ৰশ্নটোৰ মাজলৈ পিছৰ প্ৰশ্নটো ইয়াতে কি দিছে যে এটা সমকণী ত্ৰিভুজৰ কালি আমাক কিমান দিছে চল্লিছ বৰ্গ চেণ্টিমিটাৰ দিছে যদি ইয়াতে ভূমিটো আঠাইছ চেণ্টিমিটাৰ হয় তেন্তে উচ্চতা আমাক উলিয়াব দিছে ত' চিম্পুল হয় সমকণী ত্ৰিভুজৰ যেতিয়া আমি কালি উলিয়াব যাওঁ তাৰ সূত্ৰটো কি আছিলে আমাৰ হাফ পূৰণ ভূমি পূৰণ উচ্চতা আছিলে ত' এইটো মতে যদি আমি কৰোঁ তেতিয়াহ'লে আমি কি পাই যাম আৰু কালি পাই যাম গতিকে হাফ পূৰণ ভূমি আমাক দিয়া আছে কিমান টুৱেণ্টি এইট উচ্চতা আমাক দিয়া নাই হয়নে আমাক কালি কিমান দিয়া আছে চল্লিছ দিয়া আছে গতিকে উচ্চতা ইকুৱেল আমাৰ কিমান হ'ব উচ্চতা ইকুৱেল কালি পূৰণ দুই অৰ্থাৎ চল্লিছ দুগুণ আমি কিমান পাম ইয়াতে চল্লিছ দুগুণ পাম আমি আশী হয়নে আৰু এইটোক যদি আমি কি কৰোঁ আঠাইছেৰে হৰণ কৰি দিওঁ আঠাইছেৰে হৰণ কৰিলে আমি কিমান পাই যাম তেতিয়া মানে মেইন উত্তৰটো পাই যাম গতিকে আপোনালোকে ধুনীয়াকৈ চাওক কি হ'ব ইয়াতে চৌব্বিছকৈ লিখি ল'ম আঠাইছে লিখিব লাগে হয়নে তো ইয়াতে কিহেৰে কাটিব পাৰোঁ আমি বোলে ধুনীয়াকৈ কাটিলে আমি দুইৰেতো চাৰিৰে কাটিব পাৰোঁ চাগে ন চাৰি সাত গুণ কিমান হ'ব আঠাইছ তাৰপিছত চাৰি বিছ গুণ কিমান হ'ব আশী এতিয়া বিছক যদি হাতেৰে হৰণ কৰোঁ তেতিয়াহ'লে কিমান হ'ব সাত দুই গুণ চৈধ্য তাৰপিছত আমি তলত পালোঁ কিমান ইয়াতে থাকিলে সাত চৈধ্যই ছয় বিছ অৰ্থাৎ দুই সমস্ত সাতভাগৰ ছয় আমি কি পালোঁ উত্তৰ পালোঁ ঠিক আছে এইটো হ'ব কি উচ্চতাৰ মান আৰু এইটো ক'ত আছে চি নম্বৰ অপশ্যনত আছে গতিকে মই আশা কৰিছোঁ আপোনালোকে সকলোৱে প্ৰতিটো প্ৰশ্ন ধুনীয়াকৈ বুজি পাইছে আৰু আজিৰ ভিডিঅ'টোত এইকেইটাই আছিলে গোটেইকেইটা প্ৰশ্ন বহুত বেছি গুৰুত্বপূৰ্ণ হয় নিশ্চয় আপোনালোকে সকলোৱে গম পাইছে আৰু এনেকুৱা ধৰণৰ প্ৰশ্নই পৰীক্ষাত হয় আৰু যিসমূহ প্ৰশ্ন মই আজি আপোনালোকৰ মাজলৈ আনিছোঁ এনেকুৱা ধৰণৰ প্ৰশ্ন মানে বিগত সময়ছোৱাত এছ এছ চি হওক বা বেংকৰ এক্সাম হওক মোৰ লগত যিমানখিনি প্ৰশ্ন মজুত আছে তাৰ পৰা বাচি কিনে উলিয়াই লোৱা এইবোৰ প্ৰশ্ন হয় মানে এনেকুৱা ধৰণৰ প্ৰশ্নসমূহে পৰীক্ষাত আহিছিলে গতিকে এইবাৰৰ বাবেও বহুত বেছি গুৰুত্বপূৰ্ণ হয় কমন অহা এইবিলাক বহুত চান্স আছে গতিকে ধুনীয়াকৈ প্ৰেক্টিছ কৰক আপোনালোকে জানে আপোনালোকৰ হাতত একেবাৰে সময় নাই আৰু এই সময়ছোৱাত আপোনালোকে কেৱল মাথো প্ৰেক্টিচ কৰিব লাগে আৰু আপোনালোকৰ প্ৰেক্টিচৰ সুবিধাৰ বাবে জ্ঞানজ্যোতিৰ তৰফৰ পৰাও মানে মোক টেষ্টৰ যোগান ধৰা হৈ আছে মাত্ৰ আপুনি এশ টকা পে'মেণ্ট কৰিব লাগে আৰু প্ৰতিদিনে আপোনালোকক এখন এখনকৈ মোক মোক টেষ্ট পেপাৰ দিয়া হ'ব গতিকে আপোনালোকে মই ভাবোঁ মোক টেষ্ট পেপাৰসমূহ লৈ কিনে ধুনীয়াকৈ প্ৰেক্টিছ কৰক আপোনালোকৰ যিটো স্কিল সেইটো বহুত বেছি ওপৰলৈকে উঠিব পাৰিব আৰু মোক টেষ্টত যিকেইটা প্ৰশ্ন আপোনালোকে নোৱাৰে তাৰ বাবে আপোনালোকে টেনশ্যন ল'ব নালাগে যে নেক্সট দিনাখন ধৰি লওক আজি মোক টেষ্ট দিলোঁ তো আজিৰ পিছত অহাকালিতো অহাকালিলি দিনৰ ভাগৰ কোনোবা এটা সময়ত মই নিজে গৈ কিনে সেই গ্ৰুপটোত মানে যিটো গ্ৰুপত মোক টেষ্ট দিয়া হয় সেই গ্ৰুপটোত মানে প্ৰশ্ন কাকতখন ধুনীয়াকৈ এক্সপ্লেইন কৰি দিওঁ গতিকে আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে গ্ৰুপত অন্তৰ্ভুক্ত হওক নিশ্চয় জানে আপোনালোকে কি কৰিব লাগে কৰিব লাগে এশ টকা আৰু স্ক্ৰীণশ্বটটো আপোনালোকে পঠাই দিব লাগে নম্বৰটোত যিটো নম্বৰ দিয়া আছিলে হয়নে আৰু ডেছক্ৰিপশ্যনতো ডিটেইলছটো দিয়া আছে আপোনালোকে তাৰ পৰাও চাই কিনে কৰিব পাৰে সেইটো গতিকে বন্ধুসকল আজিলৈ আৰু মানে ভিডিঅ'টো ইমানখিনি আছিলে নিশ্চয় আপোনালোকে গমেই পালে কেনেকুৱা পালে চাই সকলোৱে জনাব যদি ভাল লাগিছে সকলোৱে লাইক কৰিব বহুত কষ্ট কৰি আপোনালোকৰ মাজলৈ ভিডিঅ' মই প্ৰভাইড কৰোঁ আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ মাজলৈ শ্বেয়াৰো কৰিব ঠিক আছে গতিকে আজিলৈ সকলোকে এৰিছোঁ পুনৰ অহাকালি অন্য এটা একদম নতুন আৰু মজাদাৰ ভিডিঅ'ত সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ জনাইছোঁ বাই বাই जय हो